আন রাজ্যৰ দৰে অসমতো দ্রুতগতিত বাঢ়িব ধৰিছে কোভিড আক্রান্ত লোকৰ সংখ্যা। সেয়ে দেওবাৰে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে তিনিচুকীয়া জিলা উপায়ুক্ত কার্যালয়ত উপস্থিত হয়ে কোভিডৰ সন্দৰ্ভত জিলা উপায়ুক্ত তিনিচুকীয়া লোকপ্রিয় গোপীনাথ বৰদলৈ অসামৰিক চিকিৎসালয়ৰ সঞ্চালক আৰু জিলাখনৰ আৰক্ষী অধীক্ষকৰ সৈতে এখনি জৰুৰীকালীন বৈঠকত মিলিত হয়। লগতে মুখ্যমন্ত্রীজনে বিদ্যালয়সমূহ বন্ধ রখা আৰু বিহুৰ অনুষ্ঠানৰ সন্দৰ্ভত বিহু কমিটিৰ সৈতে আলোচনা কৰিবলৈ জিলা প্ৰশাসনক নিৰ্দেশ দিয়া, লগতে ৰাইজক শংকিত নহবলৈ আৰু সকলোকে সজাগ হৈ থাকিবলৈ মুখ্যমন্ত্রীজনে আহ্বান জনায়। কোভিড 19ৰ যেটো পৰিস্থিতি ৰাজ্যখনত উদ্ভৱ হৈছে, সন্দৰ্ভত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যিখিনি তথ্য জনসাধাৰণৰ জ্ঞাতার্থে প্ৰকাশ কৰা হৈছে আপোনালোকে গম পাইছে। আমি সময়ত সকলে সাবধান হব লাগিব, সতর্ক হব লাগিব। আমি যোৱাবাৰ যেনেধৰণে সকলে মিলিতভাৱে সংঘবদ্ধভাৱে শৃংখলাবদ্ধভাৱে কোভিড 19ৰ বিৰুদ্ধে সফল হৈছিলোঁ, এইবাৰো সফল হব লাগিব। ৰাইজ কোনো শংকিত হব নালাগে, কিন্তু সাবধান হবই লাগিব। প্ৰত্যেকগৰাকী নাগৰিকে সাৱধানতা অৱলম্বন কৰিব লাগিব। অসম চৰকাৰৰ স্বাস্থ্য বিভাগে যিবিলাক নীতি নির্দেশনা দিছে, প্রত্যেকগৰাকী নাগরিকে ইয়াক নিখুঁতভাৱে নিষ্ঠাৰে পালন কৰিব লাগিব। কাৰণ চৰকাৰৰ তৰফৰ পৰা যিখিনি পদক্ষেপ ভেকচিন দিয়াৰ পৰা আৰম্ভ কৰি আৰু কোভিড 19ৰ আক্ৰান্ত হোৱা ৰোগীক উন্নত মানদণ্ডৰ চিকিৎসা প্ৰদান কৰিবৰ বাবে স্বাস্থ্য বিভাগে যিবিলাক ইতিমধ্যে আন্তঃগাঁথনি ব্যৱস্থা ইয়াত শক্তিশালী ৰূপত গঢ় দিছে, ইয়াৰ ফলত আজি ৰাজ্য চৰকাৰখনে এই মুহূৰ্তত কোভিড 19ৰ বিৰুদ্ধে মোকাবিলা কৰিবৰ বাবে নিজক কেনেধৰণে সকলো দিশৰ পৰা প্ৰস্তুত কৰি ৰাখিছে। গতিকে কিন্তু যিহেতুকে সমগ্ৰ ভাৰতবৰ্ষৰ বৰ্তমান যিটো পৰিস্থিতি এইটো যথেষ্ট চিন্তনীয়, গতিকে এই মুহূৰ্তত আমি সাৱধান হ'ব লাগিব। আৰু তিনিচুকীয়াৰ দৰে এখন বাণিজ্য কেন্দ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ গুৰুত্বপূৰ্ণ, ইয়াত কেৱল ট্ৰেইনেই নহয় বা ফ্লাইটেৰে বিভিন্ন ভাৰতবৰ্ষৰ প্ৰান্তৰ পৰা মানুহে এনে নহয়, ট্ৰাকো বিভিন্ন প্ৰদেশৰ পৰা বিভিন্ন সামগ্ৰী কঢ়িয়ায়। গতিকে সেইবাবে এনেধৰণৰ চহৰত বা এনেধৰণৰ জিলাত জিলা প্ৰশাসনে বিশেষভাৱে জনসাধাৰণক আস্থাৰ বিশ্বাসত লৈ সজাগতা সতৰ্কতা বৃদ্ধি কৰিব লাগিব আৰু প্ৰত্যেকগৰাকী নাগৰিকে জনসাধাৰণৰ এই ক্ষেত্ৰত প্ৰশাসনক সহায় কৰিব লাগিব। আজি আপোনালোকৰ ৰিভিউ মিটিং অনুষ্ঠিত হৈ গ'ল, কি ধৰণৰ সিদ্ধান্ত লোৱা হৈছে, কিবা লৈছে আৰু বিদ্যালয়সমূহ বন্ধৰ ক্ষেত্ৰত তিনিচুকীয়াৰ কথা উল্লেখ কৰা হৈছে? ডেফিনেটলি, কাৰণ য'ত নেকি 100তকৈ অধিক ইতিমধ্যে সংক্ৰমণ হৈছে, তিনিচুকীয়া 209জন ইতিমধ্যে আক্ৰান্ত হৈছে 1 এপ্ৰিলৰ পৰা এতিয়ালৈকে। গতিকে সেইবাবে তিনিচুকীয়া জিলা প্ৰশাসনে এই ক্ষেত্ৰত দায়িত্ব সহকাৰে জিলাখনৰ যাতে ছাত্ৰ ছাত্ৰীসকল আক্ৰান্ত নহয় এই সংক্ৰমণৰ পৰা ৰক্ষা পৰে তাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰৰ তৰফৰ পৰা যিখিনি নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে ইয়াক তেখেতসকলে নিষ্ঠাৰে পালন কৰিব লাগিব, ৰূপায়ণ কৰিব লাগিব। আপোনালোকে সতৰ্ক হওক আৰু আপোনালোকে জানে, কাৰণ পূৰ্বতে আপোনালোকে এই ভাইৰাছৰ বিৰুদ্ধে যুঁজ দি সকলোবিলাক কথা আপোনালোকে উপলব্ধি কৰিছে, কেনেধৰণে সজাগতা অৱলম্বন কৰিব লাগে, নিজকে পরিষ্কারকে রাখব লাগে, মাস্ক পরিধান করব লাগে, আর এজনে আন এজনের পর নির্দিষ্ট দূরত অবস্থান করব লাগে, আর গোটেই সমাজখন পরিষ্কারকে রখার বাবে নিজের যাক বসতি স্থান তার চৌদিকে পরিষ্কারকে রখার যে সামাজিক দায়িত্ব পালন করার আমার কর্তব্য আছে সেখানে আমি নিষ্ঠায় পালন করব লাগে। গতিকে আজি তারিখত রাজ্য সরকারের তরফর পর স্বাস্থ্য বিভাগে যিখিনি আমাৰ জনসাধাৰণৰ প্ৰতি দায়িত্বৰ কৰ্তব্য আছে সেইখিনি পালন কৰি থকা হৈছে আপোনালোকে দেখিছে। আমি টেষ্টিঙৰ সংখ্যা বঢ়াইছোঁ আৰু ইয়াৰ উপৰিও ভেকচিন দিয়া কামো দৈনিক চলাই থকা হৈছে, কোনো ক্ষেত্ৰতে আমাৰ কোনো অভাৱ হোৱা নাই। ভেকচিনো আমাৰ যিখিনি যাৱতীয় সংখ্যক ভেকচিন সেইখিনি কেন্দ্ৰীয় চৰকাৰে যোগান ধৰিছে আৰু অক্সিজেনো আমাৰ মাজত পৰ্যাপ্ত পৰিমাণে আছে। গতিকে
কেবল এইবিলাক আছে বুলি আমি অসাবধান হলে নহব, সাবধান হব লাগিব। গতিকে নাগরিকসকলে এই ক্ষেত্ৰত যেন সকলোৱে আন্তরিকতাৰে নিষ্ঠাৰে নিজক এই সংক্ৰমণৰ পৰা ৰক্ষা কৰাৰ লগতে আনকো এই সংক্ৰমণৰ পৰা ৰক্ষা কৰাৰ ক্ষেত্ৰত তেখেতসকলে সামাজিক দায়িত্ব পালন কৰিব লাগে, সাংবিধানিক দায়িত্ব পালন কৰিব লাগে আৰু সমাজখন সুস্থ আৰু সবল কৰি ৰাখিব লাগে। বিহু আছিলে, বিহু সময়ত তিনিচুকীয়া ডিষ্ট্ৰিক্টত বিহু বন্ধ হ'ব এটা আহ্বান জনাইছে, এই ক্ষেত্ৰত আজি কি? নাই নাই, তেখেতসকলে এতিয়া জিলা প্ৰশাসনে কথা পাতিব বিহু সমিতিৰ সৈতে, হয়নে? কাৰণ আমি শিল্পী সমাজৰ প্ৰতিও আহ্বান জনাইছোঁ যে শিল্পী সমাজৰ যাতে ক'ৰবাত যদি বিহু অনুষ্ঠিত হৈছে তাত স্বাস্থ্য বিভাগে আগবঢ়োৱা নীতি নিৰ্দেশনা যাতে তাত পালন কৰি বিহু উদযাপন কৰে, যাতে কোনো বিহু উদযাপনৰ বাবে কোনো যাতে সংক্ৰমণৰ বলি নহয়। যিহেতুকে কুম্ভ মেলাৰ পৰা যেতিয়া দিল্লীলৈ আহিছে, দিল্লীলৈতো বহুত ধৰণৰ ব্যৱস্থা লোৱা হৈছে দিল্লী চৰকাৰে, অসমৰ পৰাও ভক্তগণ গৈছিলে, তেওঁলোকৰ কাৰণে কেনেধৰণৰ? ডেফিনেটলি আমাৰ তৰফৰ পৰা যিসকলে ফ্লাইটে আহিছে, ট্ৰেইনেৰে আহিছে, বাছেৰে আহিছে, পৰীক্ষা নিৰীক্ষা কৰা হৈছে আৰু পৰীক্ষা কৰি পেলাই কাৰোবাক যদি পজিটিভ পোৱা হৈছে লগে লগে আইচলেশ্যনত ৰখাৰ ব্যৱস্থা কৰা হৈছে, চিকিৎসা প্ৰদান কৰাৰ ব্যৱস্থা কৰা হৈছে। ইয়াৰ বাবে আমাৰ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যিখিনি কৰণীয় সকলোবিলাক নিষ্ঠাৰে কৰি থকা হৈছে, কেৱল আমি জনসাধাৰণৰ সহযোগিতা বিচাৰিছোঁ, কাৰণ জনসাধাৰণৰ সহযোগিতাৰ অবিহনে এককভাৱে চৰকাৰে এই কামত সফলতা অৰ্জন কৰিব নোৱাৰে। মাকুমৰ পৰা ৰাতুল ডেকা, ৰিপৰ্ট অসম টুডে'।